মহাকাশত আবদ্ধ ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছৰ লগতে সহযোগী বুটছ উইলম'ৰ আৰু আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰলৈ গৈছিল মহাকাশচাৰী দুগৰাকী। বয়িং কেপচুলৰ বিসংগতিৰ বাবে মহাকাশ কেন্দ্ৰটোত আবদ্ধ হৈ পৰিছে মহাকাশচাৰীদ্বয়। বয়িং কেপচুলৰ বিসংগতি দূৰ কৰাৰ বাবে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে অভিযন্তাসকলে। দুয়োগৰাকী মহাকাশচাৰী সুৰক্ষিত অৱস্থাতে আছে বুলি সজুৰি কৰিছে নাছা কৰ্তৃপক্ষই। সম্প্ৰতি 45 দিনীয়া অভিযানৰ সময়সীমা 90 দিনলৈ বৃদ্ধি কৰাৰ চিন্তা চৰ্চা কৰিছে নাছাই। ইফালে এই খবৰ পোহৰলৈ অহাৰ পাছতেই উদ্বিগ্ন হৈ পৰিছে মহাকাশচাৰীদ্বয়ৰ পৰিয়ালবৰ্গ। সুনিতা উইলিয়ামছ আৰু বুটছ উইলম'ৰ সুকলমে পৃথিৱীলৈ উভতি অহাৰ বাবে নেদেখাজনক প্ৰাৰ্থনা কৰিছে পৰিয়াল তথা শুভাকাংক্ষীয়ে। সুনিতা উইলিয়ামছৰ গুজৰাটৰ মেছানাস্থিত বাসগৃহতো চলিছে পূজা অৰ্চনা। দোলামাতাৰ মন্দিৰত প্ৰাৰ্থনা জনাইছে আত্মীয় তথা শুভাকাংক্ষীয়ে।